দালাল দগাবাজ ধুরন্ধৰ আদিৰে কয়ে যেন শেষ কৰিব নোৱাৰি এইটো প্ৰবঞ্চক মানস চলিহা। প্ৰথমে আলফা স্বাধীনৰ কেম্পত গুপ্তচৰগিৰি কৰিবলৈ গৈ নিষিদ্ধ ঘোষিত সংগঠনটোৰ হাতত গ্ৰেপ্তাৰ হোৱা মানস বৰগোহাঁই মুখা খুলিছিল দগাবাজ মানস চলিহাৰ। মানস চলিহাই কেনেদৰে আলফা স্বাধীন বিৰোধী কাৰ্যত একাংশ যুৱক যুৱতীক প্ৰশিক্ষণ দিয়াইছিল, কেনেদৰে বিভিন্ন লোকৰ পৰা টকা আত্মসাত কৰিছিল তাৰ সবিশেষ সদৰি কৰিছিল আলফা স্বাধীনৰ জেৰাত বন্দী মানস বৰগোহাঁই। সম্প্ৰতি দালাল মানসক দিছপুৰ আৰক্ষীয়ে 20 মাহ পূৰ্বে ৰুজু হোৱা এক গোচৰত গ্ৰেপ্তাৰ কৰিছে। কিন্তু এই বিষয়ত গুৱাহাটী আৰক্ষীৰ স্থিতি অতি ৰহস্যজনক। কিন্তু মানস চলিহাক গ্ৰেপ্তাৰ কৰাৰ পিছতে পোহৰলৈ আহিল আন এক ৰহস্যজনক দুৰ্ঘটনাৰ কথা। বিগত বৰ্ষৰ 3 জানুৱাৰীৰ পুৱা 4 বজাত লক্ষীমপুৰৰ ভোগপুৰত সংঘটিত হৈছিল এক পথ দুৰ্ঘটনা, য'ত প্ৰাণ গৈছিল প্ৰতিভাৱান শৰীৰ চৰ্চাবিদ সিদ্ধাৰ্থ বৰগোহাঁই। এইগৰাকী প্ৰতিভাৱান শৰীৰ চৰ্চাবিদৰ পৰাই আলু পিঁয়াজৰ ব্যৱসায়ৰ নামত আগধন লৈছিল মানস চলিহাই 40 লাখ টকা। পিছত 40 লাখ টকা উভতাই দিব নোৱাৰি সিদ্ধাৰ্থ বৰগোহাঁইক পৰিকল্পিতভাৱে দুৰ্ঘটনা সংঘটিত কৰাই মানস চলিহাই হত্যা কৰাৰ অভিযোগ তুলিছে সিদ্ধাৰ্থৰ পিতৃ মাতৃয়ে। মোক কোৱা মতে আলু পিঁয়াজৰ কাৰবাৰ মানে চাপ্লাই সেইটো কাম কৰিবলৈ লৈছে আৰু মানে সিমানেই জানো, আৰু পাছলৈ মানে কাৰবাৰটোত লছ হৈছে বুলিও জানো, আৰু পইচাটো মানে এই মূলধনটো বিচাৰি ফোন কৰে কিন্তু সি নিদিয়ে। আগষ্টলৈকে হোৱা নাই, ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ 3 মাহ ধৰিলে অনবৰত ল'ৰাটো সেইবিলাক কথা সোধা নাযায়, পইচা পালা নাই কিবা এনেকুৱা বিজনেছৰ কথাটো ডাঙৰ ল'ৰাটোক ইমানকৈ সোধা নাযায়, মানে 50 লাখ সি ইনভেষ্ট কৰিছিলে নেকি তেনেকুৱা। মানস চলিহাই সিদ্ধাৰ্থৰ পৰা টকালৈ উভতাই দিয়া নাছিল, টকা বিচাৰিলে তাৰিখৰ পিছত তাৰিখ দিছিল। ই ক'ত আছে বুলি সোধোঁতে তেওঁক কিবা ক'ত ক'ত আছে এইটো নাজানো কয়, এনেকৈ কয় বিভিন্ন ধৰণৰ কথা কয়। মাত্ৰ এবাৰ জানিছিলোঁ মই যেতিয়া মোৰ 22 চনতে নেকি, পাছত মই জানিছোঁ যে মানস চলিহাই যে পইচা এটা হিউজ এমাউণ্ট দিবলৈ বাকী থাকি গ'ল, এই কথা আমি জানিছিলোঁ। আৰু ঘটনাটো আমি দুৰ্ঘটনা বুলিয়ে ভাবিছিলোঁ। এতিয়া আমি হঠাৎ আজিৰ পৰা ৰাতিপুৱাৰ পৰা এটা গুজব হৈ আছে, মোক বিভিন্ন পক্ষৰ পৰা কৈছে যে মানস চলিহাই মানস বৰগোহাঁই যোগেদি লগ লাগি এইটো এটা মাৰ্ডাৰ হয়, এইটো মানে এক্সিডেণ্ট নহয়। নিজ পুত্ৰ সিদ্ধাৰ্থ বৰগোহাঁইক কৰা প্ৰতাৰণা আৰু পিছত টকা উভতাব নোৱাৰি পৰিকল্পিতভাৱে হত্যা কৰোৱাৰ বাবে মানস চলিহাৰ বিৰুদ্ধে গোচৰ তৰিব সিদ্ধাৰ্থৰ পিতৃ মাতৃয়ে। সেইটো কৰিব লাগিব, কিবা এটাতো কৰিব লাগিব। আগতে ইমান ঠাণ্ডাকৈ বহি থাকিলোঁ, আমাৰ এতিয়াও সন্দেহ হৈছিলে যিটো ল'ৰাৰ লগত গৈছিলে তাৰ ওপৰতো আমাৰ পূৰা সন্দেহ আছিলে, কাৰণ সি গোটেই বস্তুটো জানে আৰু সি একেবাৰেই দুখ পোৱা নাই। মই ভাবিছিলোঁ অন্ততঃ মোৰ ল'ৰাৰ মৃত্যুৰ সময়টো মোৰ তাৰ পৰা জানিবলৈ মন আছিলে, সি সেইটো ক'বলৈও নাহিলে, তাৰ ককায়েক নাহিলে। এতিয়া সিহঁতি কোৱা মতে আৰু বিশেষকৈ ধেমাজিৰ ল'ৰাটো তাক সুধিলে গোটেই বস্তুখিনি ওলাই যাব, পুলকেশ গগৈ ভাইজান বুলি কয় যে গোৱালগাঁৱৰ কমল গগৈৰ ল'ৰা, গতিকে সি গোটেইখিনি জানে বুলি মই এতিয়া ভাবিছোঁ। এতিয়া মই ভাবিছোঁ মানে প্ৰথম ইনিচিয়েটিভ আমি গোৱালগাঁৱৰ এই পুলকেশৰ ওপৰতে ল'ব লাগে। ইপিনে নিউজ 18ৰ হাতত পৰা তথ্য মতে আলফা স্বাধীনৰ কেম্পত বন্দী হৈ থকা গুপ্তচৰ মানস বৰগোহাঁয়ে মানস চলিহাই যে পৰিকল্পিতভাৱে সিদ্ধাৰ্থ বৰগোহাঁইক দুৰ্ঘটনা সংঘটিত কৰি হত্যা কৰাইছিল সেই বিষয়ত আলফা স্বাধীনৰ সন্মুখতো সদৰি পৰিছে। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ।